কবিতাৰ শিৰোনাম নিশা অস্বাভাৱিক ভাল পোৱা কথা মেঘমল্লিকা আবৃত্তি দিবাকৰ মই যামগৈ নিশা এতিয়াৰ দৰে আৰু তেতিয়া মোক নেদেখা কেতিয়াবা আনকে মই বোলে একেথৰে চাবা ভুল ভাঙিলে তলমূৰ কৰিবা নিজক মনতে বাৰে বাৰে প্ৰশ্ন কৰিবা কিয় কিয় তুমি মোৰ কথা ভাবিছা জানা নিশা তোমাৰ লাজুকীয়া হাঁহিটো মোৰ লাহে লাহে দুৰ্বলতা হৈ উঠিল চাও নেচাকৈ মোলৈ চোৱা মই চালেই আনফালে চোৱা আহ এয়া কি ভাল পোৱা নে স্বাভাৱিকবোৰ মই অস্বাভাৱিক কৰি লৈছো নিশা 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 তোমাক স্পৰ্শ কৰাৰ হেঁপাহত মই তোমাক ভাল পোৱা নাই দূৰৰ পৰাই মই তোমাক চাওঁ মৰমবোৰে বুকুৰ ভিতৰৰ পৰা চিঞৰে তুমি মোক ভাল পোৱা নে নিশা কলেজৰ দুৱাৰত ৰওঁ মোৰ দুচুকে বিচাৰি ফুৰে তোমাক তুমি আহিলে হৃদয়ৰ স্পন্দনো বাঢ়ি যায় বুজাব নোৱাৰে এক শিহৰণে চুই যায় মোক অজানিতে অথচ তোমাক ক'ব নোৱাৰো খন্তেকতে শব্দৰ অভাৱ হৈ পৰে নিশা এয়া মোৰ অস্বাভাৱিক প্ৰেম কোনোবা যৌৱনৰ বুকুৰ পুৰণি নহয় তোমাক ভাল লগা কথাবোৰে মোক আমনি কৰে হেৰাই যাওঁ নিজৰ মাজতে তোমাক ভাবি পগলা দৰে হাঁহো কেতিয়াবা আকৌ ঘূৰি আহোঁ বাস্তৱলৈ জানা নিশা মোৰ ভাল পোৱা সদায় নীৰৱে ৰ'ব তোমাৰ আশাৰ ছাতে নিঃশব্দে জিৰাব